চাইবাৰাউণ্ড 22 দিনৰ, আৰু মই মানে শুই গ'লোঁ ক্লাছ, মানে ৰাতিপুৱা উঠি পেলাই ক্লাছ কৰিলোঁ, তাৰপিছত আকৌ শুই গ'লোঁ, বৰষুণ দিলে কাৰণে ইয়াৰ বৰষুণ দি গৈছ। এয়া আমাৰ ঘৰৰ ফুল, আৰু এয়াও বেলেগ ফুল দেখাইছোঁ ৰ'ব। এয়া হৈছে মোৰ ফেভৰেট ফুলজোপা খৰিকা জাই, ইমান ধুনীয়া গোন্ধায়। ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি, ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি, ফুলনি মানে বাগিচা, বাগিচা। এতিয়া গধূলি গাখীৰ আনিবলৈ আহিছোঁ। আইতাৰ লগত ফুৰি আহে বোলে, আৰু আজি মোৰ লগত আছে বেছি আৰু ষ্টোন পেপাৰ চিজাৰ। চ' এতিয়া গেম ষ্টাৰ্ট কৰোঁ, আৰু যোনে নোৱাৰিব মানুহজনে হাৰিব, তাৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে। হালধি আৰু আটাৰ পৰা তেল, ষ্টোন পেপাৰ চিজাৰ, ষ্টোন পেপাৰ চিজাৰ, ষ্টোন পেপাৰ চিজাৰ। এতিয়া মই দিম দেখিলে গাইছ, মোক কৈছিলে ময়ো কৰিলো।
maro, mujhe maro, maro, mujhe maro, maro. Bye bye. Aro, tune in, guys. See you in the next video.